এই মুহূৰ্তত আপোনালোকক দিব বিচাৰিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। যিসকল আপোনালোকৰ বিশেষভাৱে সক্ষম তথা দিব্যাংগ প্ৰাৰ্থী আছে সেইসকল প্ৰাৰ্থীৰ বাবে এটা সুখবৰ। আপোনালোকৰ বহুতৰ এটা অভিযোগ আছে যে বহুতৰ পোষ্টবিলাক ভুৱা কেণ্ডিডেটসকলে আপোনালোকৰ পোষ্টসমূহ ব্লক কৰি পেলাইহি আহি তেওঁলোকে বিশেষভাৱে সক্ষম প্ৰাৰ্থী নহয়, তেওঁলোক শাৰীৰিকভাৱে সক্ষম লোকে, কিন্তু তেওঁলোকে বিভিন্ন অসৎ উপায়েৰে তেওঁলোকে PWBD চাৰ্টিফিকেট তেওঁলোকে উলিয়াবলৈ সক্ষম হ'ল। কিন্তু সেইসকল প্ৰাৰ্থীক লগতে সেই প্ৰাৰ্থীসকলক যি কৰ্তৃপক্ষই চাৰ্টিফিকেট দিছিলে সকলোকে মুখ্যমন্ত্ৰী মহোদয়ে সাৱধানবাণী কৰি সংবাদমেলত উল্লেখ কৰে যে দোষী সকলোকে এৰেষ্ট কৰা হ'ব। অসম পুলিচতো চাকৰিৰ বাবে ভুৱা কম্পিউটাৰ চাৰ্টিফিকেট দিয়া কমেও 1000 মানুহ এৰেষ্ট হ'ব, এইদৰে তেখেতে উল্লেখ কৰে। গতিকে মুখ্যমন্ত্ৰী মহোদয়ে যোৱাকালি হৈ যোৱা সংবাদমেলত এই ভুৱা চাৰ্টিফিকেট সন্দৰ্ভত আৰু কাষ্ট চাৰ্টিফিকেট কম্পিউটাৰ চাৰ্টিফিকেট এই সন্দৰ্ভত কেনেকুৱা ধৰণৰ মন্তব্য কৰিছিল চাওঁচোন আহক। তেওঁলোকৰ এতিয়া আমি জইন ডিৰেক্টৰলৈকে লিখিম যে আপুনি এওঁলোকৰ প্ৰমাণ পত্ৰখিনি কেনচেল কৰি দিয়ক, কাৰণ মেক্সিমাম অসুবিধা হৈ আছে কাণৰ ক্ষেত্ৰত। ভাল ভাল ল'ৰা ছোৱালীয়ে যোনে কাণেদি শুনা পায় কাণেদি নুশুনাৰ চাৰ্টিফিকেট লৈ আহে, আৰু প্ৰপাৰ ডিফেণ্ড দামখিনি কন্যাই কৰা হৈছে আৰু এওঁলোকৰ এগেইনষ্টত ক্ৰিমিনেল কেছো ফাইল কৰা হ'ব ফৰ অবটেইনিং দ্য ফল্চ চাৰ্টিফিকেট। বহুত জইন ডিৰেক্টৰ হেল্থো এতিয়া বিপদত পৰিব। তেওঁলোকৰ নাম কাটি দিয়া হৈছে, কথাটো অভিযোগ নহয়, কথাটো হ'ল যে 217 প্ৰাৰ্থী অযোগ্য ঘোষণা কৰা হৈছিল, তেওঁলোকে আকৌ গৈ চাৰ্টিফিকেট লৈ আহিছে। সেইকাৰণে এইটো CM ভিজিলেন্স আৰু CID ইনকোৱাৰী দিয়া হৈছে। এইটো এটা লাৰ্জ স্কেল, বহুত মানুহ এৰেষ্ট হ'ব, যে বহুত জইন ডিৰেক্টৰ হেল্থৰো এৰেষ্ট হ'ব, যে মেডিকেল কলেজৰ মেচিনে কৈছে তেওঁলোকে কাণেদি শুনা পায়, আৰু জইন ডিৰেক্টৰ হেল্থসকলে চাৰ্টিফিকেট দি পঠাইছে যে তেওঁলোকে কাণেদি নুশুনে। গতিকে ইয়াৰ ওপৰত বহুত মানুহ এৰেষ্ট হ'ব, এণ্ড ইট উইল বি এ আই থিংক ষ্টেট ৱাইজ একশ্যন উইল বি ইনিচিয়েটেড ইন দ্য মান্থ অফ জুন। কমচে কম 1000 মানুহ এৰেষ্ট হ'ব। এইটো যে কাণেদি ধক ধককৈ শুনা পায়, মেচিনটোত কোনো হেৰিয়ে নাই অহা, গতিকে এইটো যোনে নিযুক্তি দিয়ে এনেকুৱা প্ৰাৰ্থীক সেই অফিচাৰৰ ওপৰতো একশ্যন হ'ব। শিক্ষা বিভাগতো 279টাতো নাপায়েই, আৰু আন কোনেও নাপায় যেতিয়ালৈকে 100% প্ৰুফ নহয় যে তেওঁলোক প্ৰতিবন্ধী। কাৰণ প্ৰতিবন্ধীক প্ৰবঞ্চনা কৰিব দিয়া নহ'ব। ST SC নামৰ ডুপ্লিকেট চাৰ্টিফিকেট উলিয়াই ইতিমধ্যে বহুত মানুহৰ মনত দুখ আছে। সদায় চিডুল কাষ্ট এছ'চিয়েশ্যনবিলাকে ধৰ্ণা দি থাকে যে বহুত 2 নম্বৰী চাৰ্টিফিকেট ওলাই গ'ল বুলি। গতিকে এতিয়া দিব্যাংগত মই 2 নম্বৰী চাৰ্টিফিকেট ওলাব নিদিওঁ। বহুত জইন ডিৰেক্টৰ এৰেষ্ট হ'ব যদি তেওঁলোকে চাৰ্টিফিকেটবিলাক যোগ্যজনক দিয়া বুলি প্ৰমাণ কৰিব নোৱাৰে। ইট উইল বি জাষ্ট ওৱান ডে হি উইল কাম ইন দ্য মৰ্ণিং।